Hey everyone, welcome back to my YouTube channel, Divyajyoti's Vlog. My channel is Aniti Vlogger. I am going to talk to you today. Today is Friday. Aro, good morning, Galike. So guys, I am going to talk to you. And go to vlog to start kori dilu that diva uthi so aji kobo to dia bapre pa so aji din tu ki dekhabo pare hokolu bu apnalokok share korim akha kore apnaloke ei video to somporno koi sabo aro bartaman moi uthi bine brastras kora nai direct video to arambho kori dilu apnalokor karone. So, itia jam brushes korim gapa dhum next apnalokot lok paisu aru bortoman olop babu logot thaku tar pisot he koman pisot jam aru baji ase bortoman 8tar bisi hoise so aji deri ko utha hol bahut deri hol uthate he karone নহলে ৰাতিপা উঠি মৰ কাম বন গটেইনি হৈ যায় সো আজি দেৰি হল সো লগ আৰু দেৰি কৰি দিও আৰু আজি ঘৰলৈ যোৱা কথা আছিল কিন্তু যোৱা নহব না হব কিবা নাজানো ভালদৰে যদি যোৱা হয় তে আপোনালোকক দেখুৱাম নিশ্চয় এতিয়া লগ পাইছো আপোনালোকক So, we are ready. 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 So, I remember Babu Gapad who I white holo, but the man Mulavate who is it. Yeah, I was the Korot Zabuloga sale, Mane Darmane Mahote Gout Gosil, so he carne Mahiote Yate Coletakisil, so both in Johanna are corner, carne, Falifal Kiba, Johan Hoyman, Halalaga, Coronas, or Naiman, he corra carne, so Johan Hall, Etia, Azizabule, Kuzisilu, both mon of silking to more humbob and holiday, so Kailism, Aru Abnalakok Lokuram, Notunalogi, Kune say, Aru Etia, Bataman Bohiasu, Kampon Nai, so Karnam Pavilo of Nalakok. কথা পাতু অলপ ইফাল ইফাল কৰি আৰু অকমান ৰিলস ভিডিও বনাম কি জানি সো হেয়া আৰু যদি মোৰ ভিডিও আপোনালোকক প্লিজ ভাল লাগে তেন্তে প্লিজ প্লিজ ভিডিও চাই না যাব লাইক এটা কৰি যাব লগতে আৰু যিমান পাৰে মোৰ ভিডিওবোৰ আপোনালোকক ফ্ৰেন্ডছৰ লগত শেয়াৰ কৰিব আৰু আগুৱাই যাব সাপোর্ট কৰিব মোক আপোনাৰ সাপোর্টতে আগুৱাই যাব পাৰি নহলে কেনেকৈ আগুৱাই যাম নহয় কারণে তো দেখিনি পারো আজি দিনটো কটেখিনি আপোনালোকক সকলোবো শেয়ার করিম আৰু যিখিনি ক্লিপস উঠাব পারো হে সকলোবো দিম আপোনালোকক নিশ্চয় তে ভিডিওটো নসুয়া কৰি না যাব তেনতে আৰু লাষ্টৰ হেকট কম কোনে আলোহি আছে সো এই কারণে এতিয়া ঘৰ সৰম কমান সাফা সাফা কৰিলু মানে কাপু সাপৰ হুলস্থুল হৈ আছে আপোনালোকক নিশ্চয় দেখিছে কালিৰ ভিডিওটো দেখিছেনে গম নাপাও কিন্তু দেখিব পাৰে ইছপালে বহুত হুলস্থুল হৈছে তো কাপোৰখিনি আজৰি কৰিলু ফাস্ট ফাস্ট কৰিলু তাৰ পিছত আৰু যিখিনি লেটৰা কাপোৰ আছিল খিনি আজি ধুলু অকমান সাফা সাফা কৰিলু হেয়ে আৰু অকমান সাফা কৰিব আছে ৰুমটো মানে একদম সিজিল নাইকা হৈ গৈছে তাৰ মানে কি বাবু থাকিলে অকমান বাচ্চা থাকিলে অকমান ৰুমবিলাক এনেও সিজিল নথকা হৈ যায় সো হে কাৰণে কি কৰো এতিয়া So, যিখিনি পাৰো ইখিনি কৰো আৰু ঘৰতে থাকি যিখিনি সময় পাও আজি দুপৰীয়াৰ হাতত আছে কুমৰা আৰু মাছ আজি হল নেক্সট দিন আৰু ৰাতিপুৱা ব্ৰেকফাষ্টত আছে ৰুটি আৰু কালিৰ মাংস কি
কি এইটো বাবা লায়ন এই দিলা কিয় ছেই কি খোৱা দেখা দিয়াচোন কয় নাই দেখোন মুড়ি খাইছি Hi friends, so kali aji hol next din aru kali joan hol ghorot so aji jam aji mata ghorot jam aru kun alohi hoise apnalokok kom nisa goi pai apnalokok khan dekhuame so etia bortoman ready hoisu etia leke mistare ahane so ei karone jabo pane aru bortoman bajise apnar 11 17 আৰু এতিয়ালৈকে যোৱা নাই তো আহিব লগা হ'ব সন্ধিয়া সোনকালতে কাৰণ ইয়াতে 12টা বজাতে বন্ধ কৰি দিয়ে গোটেইবিলাকে চ' তথাপিতো অকণমান থাকিম ঘৰত সিপিনে দি মাজে মাজে দি আহিম চ' এতিয়া বাবুক ওলাই দিছোঁ এতিয়া বাবু ওলাইছে নতুন কৰি খাই কৈ দিয়া আৰু বাবু খেলি আছে আমাৰ বাবু খেলু খেলু কৰি আছে এতিয়া ৰেডি অহা নাই চ' গা পা ধুলো ৰেডি চেডি হ'লো এতিয়া যাম আমি বাবু আৰু মই বাবা এদি এদি এতিয়া এতিয়া যাম আমি ক'ত যাম বাবা কৈ দিয়া কম আহি নাই টপু দিছে আৰু মোৰ টপু আছে মানে মোৰ টপু আছে হে ফ্ৰেণ্ডছ আৰু এই ভিডিঅ'টো এডিটিং কৰোঁতে কৰোঁতে বহুত যাম আৰু দুদিনমান থাকিব তো সেইকাৰণে তো আপোনালোকক ফেচ ৰিভিলটো নেক্সট ভিডিঅ'ত দিম এতিয়াতো দিব নোৱাৰিম কাৰণ এইটো ভিডিঅ'টো দীঘল হ'লে আৰু মোৰ এডিটিং কৰিব বিৰাট অসুবিধা হ'ব কাৰণ মোৰ মোবাইলৰ স্পেচেই নাথাকে সেইকাৰণে চ' আজি ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক সকলোকে ধন্যবাদ আৰু যদি মোৰ ভিডিঅ'টো আপোনালোকক ভাল লাগিছে তেন্তে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট নিশ্চয় কৰিব লগতে যেনে যে মোৰ চেনেলটো নতুনকৈ আছে প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিব চাই থকা বেল আইকনটো অল কৰি দিব তেন্তে আহিছোঁ আজিৰ কাৰণে আৰু নেক্সট ভিডিঅ'টো লগ পাম তেতিয়া